हाय हेलो हाय हेलो नमस्कार एंड वेलकम बैक टू माय यूट्यूब चैनल की खबर आपनलोगोर आई होप सकले ভালে হব তো গাইজ আজি ফাইনালি এনেকটা জায়গা আইছো ইমান ধুনিয়াটা পরিবেশ মন গরক বহুত মানুহ আইছে যদিও খুব ভাল লাগিছে আমি দুটা আইছো ফারান মই আৰু ভিজিট কৰিছো আৰু আপোনাক আহিম বুলি হলে আহি পাৰে উইদাউট পারমিশন কাৰো পারমিশন লবৰ কাৰণে আৰু ফটো তুলিব না ধুনিয়া প্লেস আৰু এই গছটো মন গরক কেমান ধুনিয়া গছ মানে বহুত ডাঙৰ গছ এনেকৈ ধৰিব পৰা নাই কি জানি ওচৰত দেখামগৈ গোটেই শিপা চিপা গোটেই ধুনীয়া পৰিৱেশ মানে আৰু নমুনা চাহ বাগান বুলি ক'লে যোৰহাট লিচুবাৰী খুব ধুনীয়া এটা পৰিৱেশ আৰু চাওকচোন আৰু মটৰ ব্লগ কৰি আহিছোঁ আহোঁতে মই আৰু সেই ভিডিঅ'টো পাই যাব অলৰেডি ব্লগ আপোনালোকে ভিডিঅ'টো এনজয় কৰক ফাইনেলি এন্টাৰ নমুনা চাহ বাগান যোৰহাট লিচুবাৰী তো গাইজ জাগা চাওক কিমান বা ধুনীয়া পৰিৱেশ আল্টিমেট খালি সময় পালে এনেকুৱা এটা ঠাই মজা আছে ঠিক আছে তো গাইজ জাগা চাওক কিমান ধুনীয়া জাগা এটা গ'লে চিধা বাগান আৰু তাতে টি গাৰ্ডেনে বাৰু তাই যদিও এক্সপ্লেইন চাওক কিমান মজা জেগা জেগাবোৰ এক্সপ্লেইন কি মজা লাগে ঘূৰি লওঁ তাৰপিছত লগ পাইছোঁ কোই জব হে আপনা কলেজ স্টুডেন্ট আচ্ছা কলেজ স্টুডেন্ট হে একো নাই আর এখানে সকলে ফটো তুলে ফটো কিছু নেই লাগে না শর্ট ফিল্ম শুট আচ্ছা শর্ট ফিল্ম শুট কর আপনার ক্যামেরা লইছে সেটআপ আর বস্তু কোন কি মানে ধরে পড়বে তখন গায়ে পড়ে আহি মিলে মিলে উইদাউট পারমিশন কিছু হাত দিল নমুনা চা বাগিচা দেশে পড়বে ধুনিয়াটা পড়বে পড়ি মিলে ফটো তুলি পেলে মানে খুব ভালো লাগবে এতিয়া সন্ধিয়া হৈ গৈছে আপুনি ভাল আহে নহয় নাই নাথাকে কেমেৰা নজানো বাকী এনেই বহুত ধুনীয়া মানে গছটো বহুত মানুহ ফটো দিলে আৰু এইপিনে বহুত ধুনীয়া জেগা আছে আৰু এতিয়া মোবাইলৰ যিটো মটৰবিলাক বনাইছোঁ সেইটো এনজয় কৰক মোৰ ৰিক্সত তো ফ্ৰেণ্ডছ এই শ্বটটো বহুত ৰিক্সত লোৱা হ'ল একচুৱেলি ট্ৰাইপডটো লগাই মোবাইলটো এনেকৈ কভাৰ নমাই বৰ দিগদাৰ হয় একো নাই বাৰু যি নহওক আকৌ লগ পাম অন্য এটা ভিডিঅ'ত টেক কেয়াৰ বাই বাই জয় অসম